নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই মজিদ। বন্ধুসকল, বন্ধন বেংকত একাউণ্ট থকা সকলৰ বাবে বিশাল সুখবৰ। বন্ধন বেংকে লৈ আহিছে এক নতুন আঁচনি, মহিলাসকলৰ বাবে বিশাল সুখবৰ। মহিলাসকলক আগবঢ়াইছে বিশেষ সুবিধা। যদি আপোনাৰ বন্ধন বেংকত একাউণ্ট আছে বা আপুনি বন্ধন বেংকত নতুনকৈ একাউণ্ট খুলিম বুলি ভাবিছে, তেন্তে আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে অত্যন্ত জৰুৰী, কিয়নো বন্ধন বেংকে আগবঢ়াইছে এক বাম্পাৰ অফাৰ। মহিলাসকলে লাভ কৰিব এক বিশেষ সুবিধা। মহিলাসকলক বন্ধন বেংকে কি সুবিধা দিব, আপোনাৰ ইয়াৰ পৰা কি লাভ হ'ব, সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু তাৰ আগতে আপোনালোক এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই, তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। মহিলাসকলৰ বাবে এটা ভাল খবৰ, মহিলা সবলীকৰণৰ বাবে বিশেষ পদক্ষেপ গ্ৰহণ বন্ধন বেংকৰ। বিধৱা, বিবাহ বিচ্ছেদিত আৰু বিবাহৰ বয়স পাৰ হোৱা মহিলাৰ বাবে এই আঁচনি। বন্ধন কন্যাগুৰৰ বিনামূলীয়া আঁচনিৰ জৰিয়তে উপকৃত হ'ব মহিলাসকল। অতি দৰিদ্ৰ সহায়ক কাৰ্যসূচী এই কন্যাগুৰৰ বিনামূলীয়া আঁচনি। প্ৰতিজন মানুহৰ মুখে মুখে এটা অতি পৰিচিত নাম হৈছে বন্ধন কন্যাগুৰ। সমাজৰ দুখীয়া লোকৰ হিতৰ বাবে কাম কৰি অহা পৰিলক্ষিত হৈছে এই আঁচনিখন। সমাজৰ দুখীয়া মানুহৰ বিপদৰ সংগী হিচাপেও কাম কৰি আছে বন্ধন বেংকে। উন্নয়নমূলক কাম কাজৰ মাজেৰে ৰাইজৰ অতি জনপ্ৰিয় হৈ পৰিছে বন্ধন বেংক। মহিলাসকলৰ এই নতুন আঁচনিৰ বিষয়ে সবিশেষ জানিবলৈ আপোনালোকে আপোনালোকৰ ওচৰৰ যিকোনো বন্ধন বেংকৰ শাখাৰ সৈতে যোগাযোগ কৰক।